नमस्कार বনবনী সকল দৈনিক ৰাশিফল ভিডিঅটোলৈ স্বাগতম জনাইছো। বনবনী সকল আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅসমূহ আগতীয়াকৈ লৈ আনিবলৈ চেষ্টা কৰো। চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব। এই ৰাশিফলৰ ভিডিঅটো হৈছে 2023 চনৰ। বনবনী সকল মে মাহৰ 24 তাৰিখ বুধবাৰ আৰু অসমীয়া জেঠ মাহৰ 9 তাৰিখ। বনবনী সকল আজি তিথি হ'ব শুক্লা পঞ্চমী তিথি, নক্ষত্ৰ হ'ব পূর্ণ বসু নক্ষত্র, যোগ হব গণ্ডযোগ, বনবনীসকল করণ হব বর্বকরণ। বনবনীসকল জন্ম রাশি হব আজি নিজ মিথুন রাশি। সূর্য উদয় হব 4:37 আর সূর্যাস্ত সময় হব 6:02। বনবনীসকল আপনার সুবিধার বাবে দৈনিক রাশিফল ভিডিওসমূহ আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চ্যানেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিওবোৰ আপলোড কৰাৰ লগে লগে নোটিফিকেশনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হব। রাশিফল খিতানলৈ আগবাঢ়িছো। মেঘ রাশি জাতক জাতিকা সকল বন্ধুবান্ধৱী সকল শুভ দেখা পাওঁ যে আপোনালোকৰ বিশেষকৈ সম্বন্ধৰ ওপৰত আপোনালোকে বিশেষকৈ ধ্যান ৰাখিব লাগিব। নিজৰ ঘৰখনৰ ব্যক্তিসকলৰ লগতে হওক বা আপোনালোকৰ বন্ধু বা বন্ধুবৰ্গৰ লগতে হওক, সম্বন্ধবোৰ আপোনালোকে বিশেষকৈ মজবুত কৰি ৰাখিবলৈ চাব। অপৰচুনিটিবোৰ আপোনালোকৰ আহি আছে সেইখিনি আপোনালোকে, বা সুযোগ সুবিধাবোৰ আহি আছে সেইখিনি আপোনালোকে সুযোগ সুবিধাবোৰ আপোনালোকে ল'বলৈ চাব। ভাগ্য আপোনালোকক লগ দিব। বন্ধুবান্ধৱীসকল জোখতকৈ যদি আপোনালোকে যদি বেছি ট্ৰাই কৰে কিছুমান কাম, যদি আপোনালোকে কৰিব পৰা নাছিল কিছুমান কামৰ ক্ষেত্ৰত বিশেষকৈ ছাকচেছফুল ভৰা দিন, গতিকে ট্ৰাই কৰিব, চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সুবিধাবোৰ আপোনালোকৰ নেহৰাব, আজিৰ দিনটো লাভ উঠাব। বন্ধুবান্ধৱীসকল কৰ্মক্ষেত্ৰত শুভ দেখা পোৱা যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, যদিও কিছু ৰিলেক্স ৰাখিব লাগিব। বিশেষকৈ আপোনালোকে তৎক্ষণাত সিদ্ধান্ত নল'ব, নহ'লে ভুল কটিব হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ শুভ দেখা পোৱা যায়, জোখতকৈ বেছি আশা নকৰিব। বন্ধুবান্ধৱীসকল বেছি যদি আপোনালোকৰ মাজত যদি ভুল বুজাবুজি যদি হৈ থাকে, মতানৈক্য যদি হৈ থাকে, সেইখিনি আপোনালোকে বিশেষকৈ ঠিক কৰিব চাব। নহ'লে যদি আপোনালোকৰ এতিয়াৰ পৰা যদি কোনো ধৰণৰ মতানৈক্য বা ভুল বুজাবুজি হৈ থাকে, কথা বতৰা মিল নাখায়, তেনেহ'লে পাছত গৈ প্ৰব্লেম হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। কথা বতৰাৰ মধুৰতা আনিব চাব, এটা মজবুত আপোনালোকে ৰিলেশ্যনশ্বিপ গঢ়ি তুলিবলৈ চেষ্টা কৰিব। আজিৰ দিনটোত বৈবাহিক জীৱনত বুজি পাব লাগিব ইজনে সিজনৰ কথাবোৰ অৰ্থাৎ মনৰ কথাবোৰ, পৰিৱৰ্তনবোৰ কিছুমান ক্ষেত্ৰত আপোনালোকৰ আহি আছে, কিন্তু সেই ধৰণৰ পৰিৱৰ্তনবোৰ আপোনালোকৰ দুয়োজনে সেইখিনি ক্ষেত্ৰত আগবাঢ়িব লাগিব। সুযোগ সুবিধাবোৰ আপোনালোকে ল'ব লাগিব। বিশেষকৈ কিছুমান ক্ষেত্ৰত ডাউট যদি থাকে, ডাউটবোৰ আপোনালোকে ক্লিয়াৰ কৰি ল'ব চাব, ডিছকাছ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো মধ্যম দেখা যায়, বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ভাগ্য লগ দিব। শুভ ৰং হ'ব কমলা ৰং আৰু শুভ সংখ্যা হ'ব 1। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। এবাৰ আহিছোঁ মেঘৰাশি। মেঘৰাশি জাতক জাতিকাসকলৰ বন্ধুবান্ধৱীসকল শুভ দেখা পাব যে, কিন্তু তৎক্ষণাত ৰিয়েক্ট নকৰিব আজিৰ দিনটোত, গতিকে ধ্যান ৰাখিব, কণ্ট্ৰল কৰিব। কিছুমান গিল্টি ফিল আপোনালোকে কৰিব পাৰে, বা ৰিচেণ্টলি যদি আপোনালোকে কিছুমান কামৰ ক্ষেত্ৰত ছাকচেছ হোৱা নাছিল, বা কৰিব বিচাৰিছিল কিন্তু কৰিব পৰা নাছিল, বা কিছুমান বিশেষকৈ বিফলতা হৈছিল, সেইখিনি ক্ষেত্ৰৰ কথা বতৰা বিশেষকৈ কিছু গিল্টি ফিল অনুভৱ কৰিব যে এইখিনি কৰিব পৰাহেঁতেন ভাল আছিল, বা এইখিনি সুযোগ সুবিধাবোৰ হাতৰ পৰা যদি যায় কৰিছিলে তেনেকুৱা ধৰণৰ এটা ফিল কৰিব যে এইখিনি থকা হয় বা এইখিনি লাভ কৰা হয়, এটা ভাল হ'ল হয়, সেইখিনি ক্ষেত্ৰত কিছু তেনেকুৱা ধৰণৰ বেক ফিল কৰিব পাৰে, গতিকে ধ্যান ৰাখিব। নিগেটিভ থিংকিংবোৰ বিশেষকৈ আপোনালোকে এৰাই চলিব লাগিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো লাভ হ'ব। বন্ধুবান্ধৱীসকল কিছু অভাৰ থিংকিং আপোনালোকৰ থাকিব পাৰে, গতিকে ধ্যান ৰাখিব, কণ্ট্ৰল কৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে জোখতকৈ বেছি আশা নকৰিব, গতিকে ধ্যান ৰাখিব, বুজিবলৈ চেষ্টা কৰিব। গতিকে আপুনি ভবাৰ দৰে কিছুমান কাম নহ'বও পাৰে, গতিকে সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব লাগিব। বৈবাহিক জীৱনত শুভ দেখা পোৱা যায়, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত বৃদ্ধি পাব। সমস্যা যদি ৰিচেণ্টলি যদি হৈছিল, সমস্যাবোৰ আপোনালোকে বিশেষকৈ দুয়োজনে মিলি সমস্যাবোৰ সমাধান কৰিবলৈ চাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, যিসকলৰ এক্সাম আদি অনুষ্ঠিত হৈছিল সেইসকল ছাত্ৰ ছাত্ৰী এটা ভাল প্ৰতিফলন দেখাবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত চকুৰকৈ কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। বন্ধুবান্ধৱীসকল আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। বন্ধুবান্ধৱীসকল এইবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্য এটা ৰাশিলৈ, মিথুন ৰাশি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে বন্ধুবান্ধৱীসকল খৰখেদা নকৰিব, তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব, তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব,
গতিকে আবেগত আহি কোনো ধৰণৰ সিদ্ধান্ত নলব। গতিকে ধ্যান ৰাখিব বন্ধুবান্ধৱসকল, বিশেষকৈ মৰ্ণিং টাইমখিনিত আপোনালোকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। টকা পইচা হাতলৈ আহিব, কিন্তু খৰচ পাতি আপোনালোকৰ যথেষ্ট বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখা পোৱা যায়। ডাঙৰ সিদ্ধান্ত লওঁতে বা গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লওঁতে কিছু ধ্যান দি চলিব, পাৰাপক্ষত আপোনালোকে আজিটো এভইড কৰিব, কণ্ট্ৰল কৰিব। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। সকলোবোৰ কথা আপুনি ভবাৰ দৰে বা সকলো কাম আপুনি ভবাৰ দৰে নহ'ব পাৰে, গতিকে বুজিব লাগিব। সকলো আপোনালোকৰ নিয়ন্ত্ৰণত নাথাকিব পাৰে। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্য ক্ষেত্ৰত জড়িত মিথুন ৰাশি জাতক জাতিকাসকল, আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভৱান হ'ব। কিছু আপোনালোকৰ পৰিৱৰ্তন আনিব লাগিব। আপোনালোকৰ বিশেষকৈ নতুন নতুন আইডিয়াবোৰ আপোনালোকে ইউজ কৰিব চাব। প্ৰেমিক প্ৰেমিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে কিন্তু কথা বতৰাৰ মধুৰতা আনিব লাগিব, তেতিয়াহে আপোনালোকৰ মাজত এটা মজবুত ৰিলেশ্যনশ্বিপ বা ষ্ট্ৰং ৰিলেশ্যনশ্বিপ আপোনালোকে গঢ়ি তুলিব সক্ষম হ'ব। গতিকে ধ্যান ৰাখিব। আজিৰ দিনটো বৈবাহিক জীৱনত শুভ দেখা পাব যে পৰিৱৰ্তনবোৰ আপোনালোকে নিজে আনিব লাগিব। ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে বন্ধুসকল, কিছু আপোনালোকে নিজৰ ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব লাগিব, অন্যান্য দিশত বেছি গুৰুত্ব দিয়া দেখা পোৱা যায়, গতিকে ধ্যান ৰাখিব। স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ হ'ব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। বন্ধুবান্ধৱীসকল, এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ, কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। বন্ধুবান্ধৱীসকল, নিজৰ কিছু অহংভাৱবোৰ আপোনালোকে ত্যাগ কৰিব লাগিব, নহ'লে নিজৰে লোকচান হ'ব পাৰে। গতিকে ইগো কম কৰি আপোনালোকে নিজৰ কামবোৰ আপোনালোকে শুদ্ধৰভাৱে বা সুন্দৰভাৱে বিশেষকৈ কৰিবলৈ চেষ্টা কৰিব, নহ'লে আপোনালোকৰ লোকচান হ'ব পাৰে। গতিকে ধ্যান ৰাখিব। ভুল মানুহক বা আপোনালোকৰ অবিশ্বাসী ব্যক্তিসকলক বিশেষকৈ বিশ্বাস কৰি থকা দেখা পোৱা যায়। গতিকে কোনসকল ব্যক্তিৰ ওপৰত আপোনালোকে বেছি নিৰ্ভৰ কৰিছে, বেছি বিশ্বাস কৰিছে, দেখিব যে কিছুমান ক্ষেত্ৰত আপোনালোকে সেইসকল ব্যক্তি আপোনালোকৰ কেতিয়াবা বিশ্বাসঘাতকতা কৰিব পাৰে। গতিকে বিশ্বাসী অৰ্থাৎ তেওঁলোকক আপোনালোকে চিনি পাব লাগিব, বুজিব লাগিব। আজিৰ দিনটোত বিশেষকৈ প্লেনিংটো ঠিকেই কৰিব আগবাঢ়ি যোৱাৰ বাবে বা যিখিনি আপোনালোকে কাম কৰিবলৈ চেষ্টা কৰে, কিন্তু প্লেনিং কৰা মতে আপোনালোকে একশ্যন বা যিধৰণে আপোনালোকে কামখিনি কৰিব লাগে সেইখিনি ক্ষেত্ৰত কিছু পিছ পৰি যোৱা দেখা পোৱা যায় বা বেলেগ ফালে আপোনালোকে বেছি ঢাল খোৱা দেখা পোৱা যাব। গতিকে প্লেনিং যেনেকৈ কৰিব সেইমতে আপোনালোকে কামবোৰ কৰি যাবলৈ চেষ্টা কৰিব, ধ্যান দিব। গতিকে নতুনত্ব আপোনালোকে আনিব চাব। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। বিশেষকৈ খৰচ পাতিৰ ক্ষেত্ৰত বিশেষকৈ ধ্যান দি চলিব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত বৃদ্ধি পাব। বিশেষকৈ ইজনে সিজনে কথা বতৰাবোৰ বিশেষকৈ ডিছকাছ কৰোঁতে কিছু ধ্যান দি চলিব। সৰু সৰু কথা বতৰাত আজিকালি আপোনালোকৰ মতানৈক্য বা ভুল বুজাবুজি হৈ উঠা দেখা পোৱা যায়, গতিকে ধ্যান ৰাখিব, বুজিবলৈ চেষ্টা কৰিব। বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ দুয়োজনৰ ছাপোৰ্ট লাগিব, দুয়োজনৰ ফালৰ পৰা সহমত লাগিব, সহযোগিতা লাগিব, তেতিয়াহে আপোনালোকে জীৱন বাটত আগবাঢ়ি যাবলৈ বা সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। এজনৰ মত বেলেগ, আন এজনৰ মত বেলেগ, তেনেহ'লে কিছুমান ক্ষেত্ৰত আপোনালোকে বেমেজালি হ'ব পাৰে বা সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটো প্লেনিং কৰিব লাগিব আৰু ফ'কাছ দিব বিশেষকৈ নিজৰ অধ্যয়নৰ ক্ষেত্ৰত। স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো ৰৈ থকা কামবোৰ আপোনালোকে সমাধান কৰিব চাব, পূৰণ কৰিব চাব। বিশেষকৈ শুভ দিন, গতিকে দিনটো সুন্দৰভাৱে পাৰ হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো নীলা ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশি সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে ভাগ্য আপোনালোকক লগ দিব। আজিৰ দিনটো বিশেষকৈ এটা গুড ফিল অনুভৱ কৰিব, কিছুমান ছাকচেছৰ বাবে হওক বা আপোনালোকৰ মনটো আপোনালোকৰ ফূৰ্তি অনুভৱ কৰিব। বন্ধুবান্ধৱসকল, আজিৰ দিনটো বিশেষকৈ নিজৰ আৱেগত অৰ্থাৎ নিজৰ মনটোক আপোনালোকে বুজি পাব, আচলতে আপোনালোকে কি কৰিব, কেনেকৈ আগবাঢ়িব, ক'ত কি ভুল হৈছে সেইখিনি আপোনালোকে নিজে উপলব্ধি কৰিবলৈ সক্ষম হ'ব। গতিকে ধ্যান ৰাখিব, লাভ উঠাব, বিশেষকৈ নিজৰ আধৰুৱা কামবোৰ আপোনালোকে পূৰণ কৰিবলৈ চাব। দিনটো সুন্দৰভাৱে পাৰ হ'ব। টকা পইচা হাতলৈ আহিব। আগবাঢ়ি যোৱাৰ বাবে বা আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ যিখিনি টেলেণ্ট আছে, যিখিনি আপোনালোকৰ স্কিল আছে, সেইবোৰ আপোনালোকে বিশেষকৈ ইউজ কৰিব লাগিব, ব্যৱহাৰ কৰিব লাগিব। সেইখিনি ক্ষেত্ৰত আপোনালোকে বিশেষকৈ ধ্যান ৰাখিব লাগিব। কৰ্মক্ষেত্ৰত পুৰণি ভুলৰ বাবে কিছু যাব পাৰে সেইখিনি ক্ষেত্ৰত, বা তেওঁ পুৰণি যদি বা আগতে যদি কিছুমান ক্ষেত্ৰত ভুল ক্ৰুটিবোৰ হৈছিল সেইখিনি কথা বতৰা আপোনালোকৰ বিশেষকৈ পুনৰাই আপোনালোকৰ হ'ব পাৰে, গতিকে ধ্যান ৰাখিব কামবোৰ কৰোঁতে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষকৈ
रिक्स नलब शुभ देखा पाजे कि क्या रिक्स नलब और विशेषको आईनर क्या काम जो आसने समाधान कर चेस्ा कर प्रेमिक प्रेमिका आज दिन शुभ देखा पाए बंधुन तथा आप स्पेस दी इजे सीजनक किसु स्वाधीनता आपलोर दी नब समय कंट्रोल कर जाए किसान क्षेत्र आपको जो बेसि कंट्रोल कर किसान क्षेत्र प्रब्लेम हो पे गए ध्यान रख वैवाहिक जीवन नर्मेलि आप दिन तो पार कर मतानक्य भूल बुझाबुझी हर सम्भावना देखा पा जाए छात्र छात्री आज दिन तो शुभ देखा पाए बेलेगर जोखतको जो सकोए जो उपदेश मानव जाए क्षेत्र लबले जाए तेहर किसान क्षेत्र प्रब्लेम हो पे गए ध्यान रख आज दिन तो स्वास्थ्य क्षेत्र बनियन निजर स्वास्थ्य पाती विशेषको ध्यान रख लगे निजर अर्थात जिस व्यक्ति विशेषको लिभार किसु समस्या आस व्यक्ति निजर स्वास्थ्य पाती निजर खाद्यगुण प्रति विशेषको खाद्य पातिर विशेषको ध्यान रख लगे बनियन निजर हेल्थर प्रति केयर लब आज दिन शुभ देखा पाए दिन तो कि निजर हेल्थर प्रति निजर स्वास्थ्य पाती गुरुत्व प्रदान कर लगे शुभ रंग हम आपनर आज दिन तो नीला रंग और शुभ संख्या हम दुई प्रतिदिन राशिफल भिडिओ लाभ चेनेल तो सबसक्राइब कर बेल आइकन तो दबा दी कन्या राशि जत जिका आज दिन तो शुभ देखा पाए भाग्य आपको लग दी विशेषको अपना इच्छार पूरण हम पुरनी कथा बतार भूरतो नजा गति के ध्यान रख सरकारी क्या काम आईधरण काम पूरण चाहिए बनौनी आज दिन तो कर्म क्षेत्र शुभ देखा पाए टका पैसा इनभेस्ट कर क्षेत्र विशेषको किस ध्यान रख कर्म व्यवसाय वाणिज्य क्षेत्र शुभ देखा पाए प्लेनिंग करके आग प्रब्लेम कत होने चाह लगे व्यवसाय वाणिज्य क्षेत्र खूबे दरकार विशेषको मार्केटिंग मार्केटिंग किस गुरुत्व प्रदान कर प्रेमिक प्रेमिका अनप्रेक्टिकल होता देखा पा जाए गति के विशेषको अपना दुजों मजदूर अंडारस्टेडिंग कथा बता मधुरता आन लगे ना भूल बुझाबुझी मतानक्य हर सम्भावना देखा पा जाए गति के ध्यान रख वैवाहिक जीवन शुभ देखा पाए दिन तो सुंदर भावे पार हम रोमांटिक एट दिन छात्र छात्री आज दिन ध्यान दी लगे निजर अध्ययन क्षेत्र स्वास्थ्य क्षेत्र आपको आज विशेषको निजर हेल्थ प्रति निजर स्वास्थ्य प्रति विशेषको ध्यान रख लगे किसु बडी पेन आपलोर थको शुभ रंग हम आपलोर आज दिन तो गोलपिया और शुभ संख्या हम न प्रतिदिन राशिफल भिडिओ चेनेल जरिए लाभ पाए चेनेल सबसक्राइब कर बेल आइकन तो दबा दी एबार राशिफल कटानों अन्यता राशि तुलाराशि तुलाराशि जत जिका आज दिन तो शुभ देखा पाए कष्टर जो रिसेंटलि जो आप किसान काम पार्टिकुलर काम लगे सीधरण कामों पर आपको भल गुड रिजाल्ट आपल लाभ सक्षम हम दिन तो सुंदर भावे पार हम विशेषको तुलाराशि जत जिका निजर हबीस ऊपर निजर जीखिन प्रयोजन आसने क्षेत्र विशेषको गुरुत्व प्रदान कर लगे कर्म क्षेत्र आप आज दिन नतुन कथा बतरा शिक्ष पार जान पार बुझे पड़े सुंदर भावे दिन तो पार हम और विशेषको इच्छा कर लगे अपनी व्यवसाय वाणिज्य क्षेत्र शुभ देखा पाए दिन तो सुंदर भावे पार हम विशेषको किसान क्षेत्र मन नागर पे व्यवसाय वाणिज्य क्षेत्र सीखने क्षेत्र विशेषको ध्यान रख प्रेमिक प्रेमिका शुभ देखा पाए अंडारस्टेडिंग आपलोर मजदूर बृद्धि पा दिन तो सुंदर भावे पार हम वैवाहिक जीवन शुभ देखा पाए शुभ दिन लाभ उठा रोमांटिक एट दिन दिन तो सुंदर भावे पार हम अंडारस्टेडिंग आपलोर मजदूर थको आज दिन छात्र छात्री आज दिन तो शुभ देखा पाए जिस एग्जाम आदि अनुषित रिसेंटलि सीधरण छात्र छात्री भल प्रतिफलन भल फलाफल देखा सक्षम हम दिन तो सुंदर भावे पार हम स्वास्थ्य क्षेत्र विशेषको शुभ देखा पाए जिस हार्टर किसु बुकुर किसु प्रब्लेम आसान व्यक्ति विशेषको निजर हेल्थर प्रति निजर स्वास्थ्य प्रति गुरुत्व प्रदान कर दिन तो सुंदर भावे पार हम ध्यान रख विशेषको निजर हेल्थर प्रति शुभ रंग हम आपलोर आज दिन तो सेजिया और शुभ संख्या हम न प्रतिदिन राशिफल भिडिओ चेनेल जरिए आगतको लाभ चेनेल सबसक्राइब कर बेल आइकन तो दबा दी एबार राशिफल कटानों अन्यता राशि वृश्चिक राशि वृश्चिक राशि जत जिका आज दिन तो शुभ देखा पाए बनियन रिसेंटलि जो आपलोर टका पैसा किसान इनकाम आहरण कर लाभ करेषको सीधरण टका पैसा पैसा आपको विशेषको यूज कर सत्काम आपलोर जीधरण व्यवहार कर लगे सीधरण आपलोर व्यवहार करे अजथा खरच पाति हम पे गति के किसु सेविंग आज दिन तो अपना सुंदर भावे पार हम बनियन बहुत पे अपना जीखिन टेलेंट आसने आपलोर यूज कर लगे स्थिरतार प्रयोजन आए धैर्य धरी आप आगे जाब कम करोते कर्म क्षेत्र शुभ देखा पाए दिन तो सुंदर भावे पार हम विशेषको ध्यान रख निजर कथा बतार विशेषको व्यवसाय वाणिज्य क्षेत्र जड़ित व्यक्ति आज दिन तो सुंदर भावे पार हम आज दिन विशेषको निजर जीखिन प्रब्लेम आए व्यवसाय वाणिज्य क्षेत्र सीखने आपलोर विशेषको ठीक कर चाह प्रेमिक प्रेमिका आज दिन तो कथा बतार मधुरता आन लगे
গতি সেইখিনি কিছু কম দেখা পাওয়া যায়। দুই এদিন আপনার তেনেকা ধরনের হয়েছে যে ইজনে সিজনের কথা বতরা বিশেষ ভালকি আপনাকে বুঝব পৰা নাই, গতি বুঝবল চেষ্টা করব। বৈবাহিক জীবনত কথা বতরার মধুরতা আনবলে চাব, ইজনে সিজনের যদি কথা বতরাবল যদি মিল নাখালে কিছু ক্ষেত্রে কাজিয়া বা আপনার ভুল বুঝাবুঝি হোক মতানৈক্য হব পড়ে, গতি ধ্যান রাখব। আজির দিনটি আপনার সুন্দরভাবে পার হব। আজির দিনটি বিশেষ ছাত্র ছাত্রীসল বিশেষ নিজের হেলথের প্রতি নিজের স্বাস্থ্যের প্রতি গুরুত্ব প্রদান করব। স্বাস্থ্যর কথা কয়ে আছো যেহেতু স্বাস্থ্যের প্রতি বিশেষ আপনার নিজের চকু রোগে কিছু অশান্তি করব পড়ে বা যখন থাইরয়েডর কিছু সমস্যা আছে সেই সকল ব্যক্তি বিশেষ নিজের স্বাস্থ্যের প্রতি নিজের হেলথের প্রতি গুরুত্ব প্রদান করব। ধৈর্য ধরে আপনাদের দিনটি পার করবে চাব, কথা বতরা মধুরতা আনব লাগবে মাছ বি, গতি ধ্যান রাখব। শুভ রং হব আপনার আজ দিনটি মুগা রং আর শুভ সংখ্যা হব চারি। প্রতিদিনে রাশিফলের ভিডিওসমূহ লাভ করে থাকবে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব। এবার আছে রাশিফল কীর্তনের অন্যতম রাশি লো ধনুরাশি। ধনুরাশি জাত জাতিকাসকল আজি দিনটি বন্ধুসকল শুভ দেখা পাওয়া যায়। পার্টিকুলার যদি কোনো একটা নির্দিষ্ট কামত আপনাদের লাগি আছে বিশেষ সেইখিন ক্ষেত্রে আপনাদের কিছু আর ওয়েট করবলগা হব পড়ে বা ধৈর্য ধরব লাগবে, গতি ধ্যান রাখব। আজির দিনটি সুন্দরভাবে পার হব, ইচ্ছাবুর আপনাদের পূরণ হব। বন্ধুসকল রিসেন্টলি আপনাদের যদি সুযোগ সুবিধাবর হেরাইছিল তেনকা ধরনের সুযোগ সুবিধা আপনাদের পুনের লাভ করার সম্ভাবনা দেখা পাওয়া যায়, গতি ধ্যান রাখব। সুযোগ সুবিধাবর আপনার হাতেরপর এড়াই যাব নিদিব। কিছু আধ্যাত্মিকভাবে বা ভক্তিভাবে আপনাদের দিনটি পার করবে চাব। কর্মক্ষেত্রে দিনটি সুন্দরভাবে পার হব। আজির দিনটি বিশেষ কথা বতরা মধুরতা থাকবে, বিশেষ প্রশংসা লাভ করবলে সক্ষম হব। ব্যবসা বাণিজ্যের ক্ষেত্রে বিশেষ আপনার খরচ পাতির ক্ষেত্রে বিশেষ ধ্যান দিয়ে চলব, অযথা খরচ পাতি হব পড়ে। বন্ধুসকল সমস্যাবর আপনাদের নিজে ঠিক করব লাগবে, গতি সেইখিন ক্ষেত্রে আপনাদের নিজে ফোকাস দিব। প্রেমিক প্রেমিকাসকল কিছু ওভার থিঙ্কিং থাকবে, আন্ডারস্ট্যান্ডিং আপনাদের মজার যথেষ্ট প্রয়োজন। বৈবাহিক জীবন শুভ দেখা পাওয়া যায়, যথা কব সেইখিন কথা বতরা বিশেষ বাস্তবত কোনো মূল্য নাইকিয়া বা মূল্যহীন কথা বতরাবর বিশেষ ডিসকাশ করব পড়ে, গতি ধ্যান রাখব। গুরুত্বপূর্ণ কথা বতরাবর আপনাদের ডিসকাশ করে আগবাড়ি যাবলে চেষ্টা করব। প্রবলেমব দুইজনে মিলিয়ে আপনাদের সমস্যাবর সমাধান করবলে চাব, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। ছাত্র ছাত্রীসল আজির দিনটি শুভ দেখা পাওয়া যায়, সুন্দর দিন স্টাডিত গুরুত্ব প্রদান করবে। তথাপিও স্বাস্থ্যের ক্ষেত্রে চকুরকে কিছু অশান্তি করবো পড়ে, গতি নিজের হেলথের প্রতি নিজের স্বাস্থ্যের প্রতি গুরুত্ব প্রদান করব। শুভ রং হব আপনার আজির দিনটি হালধিয়া আর শুভ সংখ্যা হব তিন। প্রতিদিনে রাশিফলের ভিডিওসমূহ লাভ করে থাকবো চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব, তেতিয়া আগন্তুক ভিডিওবর আপলোড করার লগেলগে আপনাদের আগতীয় নোটিফিকেশনবর লাভ করে থাকবলে সক্ষম হব। এবার আসছো রাশিফল কীর্তনের অন্যতম রাশি মকর রাশি। মকর রাশি জাতক জাতিকাসকলের শুভ দেখা পাওয়া যায়, বন্ধুবান্ধবসকল তথাপি কথা বতরা বিশেষ মধুরতা আনব চাব, তৎক্ষণাৎ কোনো ধরনের সিদ্ধান্ত নলবা দিন। সম্পত্তি যদি আপনাদের ক্রয় করব বিচারিছিল তেনহলে কিছু রব ওয়েট করব, ধৈর্য ধরে আপনাদের আগবাহিব। নিজের কথাবর আপনাদের বিশেষ ধ্যান দিয়ে চলব লাগবে, আজি দিন বিশেষ অযথা খরচ পাতি হওয়ার সম্ভাবনা দেখা পাওয়া যায়, সেভিং করব চাব কিছু, গতি ফিউচার প্ল্যানিং করার শুভ দিন, গতি লাভ উঠাব। কর্মক্ষেত্রে দিনটি সুন্দরভাবে পার হব, আজি দিনটি সিনিয়র সকলের একটা ভাল বা গুড নিউজ অহার সম্ভাবনা দেখা পাওয়া যায়, বা আপনার প্রমোশন হোক বা আপনার আগবাড়ি যাওয়ার একটা সুযোগ সুবিধা আপনাদের লাভ করব, গতি নিজের যেখানে দায়িত্ব আছে নিজের যেখানে ডিউটি আছে সেইখানে আপনাদের সুন্দরভাবে নিয়ারক আপনাদের করবলে চেষ্টা করব। ব্যবসা বাণিজ্যের ক্ষেত্রে শুভ দেখা পাওয়া যায়, দিনটি সুন্দরভাবে পার হব, ইগো ভাব কমক করব। আজির দিনটি প্রেমিক প্রেমিকাসকলের শুভ দেখা পাওয়া যায়, বন্ধুসকল মিছা বা ভুল প্রতিশ্রুতি বা মিছা প্রতিশ্রুতি বিশেষ নিদিব, যিখিনি আপনাদের পারে যিখিনি আপনাদের আছে সেইখানে ক্ষেত্রে আপনাদের সেইখানে সচ্চা কথা কথাবর কবলে চেষ্টা করবে, নহলে প্রবলেম হব পড়ে পাশত গিয়ে, গতি ধ্যান রাখব। ব্যবসায় বাণিজ্যের ক্ষেত্রে দিনটি সুন্দরভাবে পার হব, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। বৈবাহিক জীবনের শুভ দেখা যে আন্ডারস্ট্যান্ডিং আপনাদের মাজত থাকবে, আজি দিনটি সুন্দরভাবে পার হব। ছাত্র ছাত্রীসল বিশেষ শুভ দেখা পাওয়া যায়, বহুতো কাম আপনাদের যদি একবারতে যদি করব যায় তেনহলে কিছু ক্ষেত্রে আপনাদের প্রবলেম হব পড়ে, এম করব বা যিখিনি আপনাদের এম আছে যিখিনি আপনাদের লক্ষ্য আছে সেইখানে ক্ষেত্রে আপনাদের বিশেষ ধ্যান দিয়ে চলব লাগবে, নিজের স্টাডিত গুরুত্ব প্রদান করব। আজির দিনটি বিশেষ স্বাস্থ্যের ক্ষেত্রে নিজের স্বাস্থ্যের প্রতি বিশেষ ধ্যান দিয়ে চলব, টোপনি কিছু কম হওয়ার বাবে মূর বিশেষ কিছু অশান্তি করবেন, গতি ধ্যান রাখব। আজির দিনটি খরচ পাতি আপনাদের বহার বা বাড়ি পড়ে, গতি ধ্যান রাখব খরচ পাতি করার ক্ষেত্রে। শুভ রং হব আপনাদের আজির দিনটি সেউজী আর শুভ সংখ্যা হব এক। প্রতিদিনে রাশিফলের ভিডিওসমূহ লাভ করে থাকবে বাবে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব। এবার আছে রাশিফল কীর্তনের অন্যতম রাশি কুম্ভ রাশি। কুম্ভ রাশি জাতক জাতিকাসকলের আজির দিনটি শুভ দেখা পাওয়া যায়, দিনটি সুন্দরভাবে পার হব, নিজের যেখানে আধরের কাম আছে সেইখানে আপনাদের পূরণ করব চাব। কোনো ধরনের যদি রিসেন্টলি যদি দায়িত্ব আপনাদের লাভ করেছে সেইখানে আপনাদের নিজের দায়িত্বখানি সুচারুরূপে আপনাদের পালন করবলে চেষ্টা করব। ঘরের কোনো ধরনের
লাভ বা ঘৰলৈ কোনো ধৰণৰ এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা যায়। বননীসকল কোনো ব্যক্তি আপোনালোকৰ ইমেজটো বা আপোনালোকৰ সদায় অহিতটো চিন্তা কৰে বা আপোনালোকৰ বেয়াটোৱে কামনা কৰে, সেইসকল ব্যক্তি আপোনালোকে চিনি পাব লাগিব আৰু বুজিব লাগিব কোনো ব্যক্তি আপোনালোকৰ বিৰুদ্ধে কোনো ধৰণৰ ষড়যন্ত্ৰ কৰিছে নেকি। গতিকে ধ্যান ৰাখিব, বুজিবলৈ চেষ্টা কৰিব, নিজৰ যিখিনি দায়িত্ব আছে, নিজৰ যিখিনি কৰ্তব্য আছে, আপোনালোকে বিশেষকৈ নিয়াৰিকৈ কৰি যাবলৈ চেষ্টা কৰিব। কথা বতৰাৰ মধুৰতা আনিব চাব, ভাগ্য আপোনালোকক লগ দিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুনীসকল, আজিৰ দিনটো বিশেষকৈ নিজৰ জীৱনৰ কিছুমান পৰিৱৰ্তন আপোনালোকে আনিব লাগিব, কিছুমান ক্ষেত্ৰত আপোনালোকে নিজে আনিব লাগিব, পৰিৱৰ্তনবোৰ নিজে জীৱনত বা নিজৰ লাইফত নিজে আনিব লাগিব। গতিকে বুজি পাব লাগিব পৰিৱৰ্তনবোৰ নিজে নাহে, গতিকে আপোনালোকে নিজে আনিব লাগিব। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাব যে খৰচ পাতি আপোনালোকৰ বাহিৰৰ বা বাঢ়িব পাৰে তৎক্ষণাত, গতিকে ধ্যান ৰাখিব। আজিৰ দিনটো সিদ্ধান্তবোৰ লওঁতে বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুসকল, বিশেষকৈ কথা বতৰাৰ মধুৰতা আনিব লাগিব, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত বঢ়াব লাগিব। যদি দীঘলীয়া হৈছে তেনেহ'লে আগবাঢ়িব পাৰে বিবাহৰ বাবে। আজিৰ দিনটোত বৈবাহিক জীৱনত চিন্তা থাকিব আপোনালোকৰ দুয়োজনত, গতিকে ধৈৰ্য ধৰিব, আপোনালোকে নিজৰ কামবোৰৰ বিষয়ে নিজৰ যিখিনি কৰ্তব্য আছে সেইখিনি আপোনালোকে সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে লাভ হ'ব, বিশেষকৈ ষ্টাডিত গুৰুত্ব প্ৰদান কৰিব লাগিব আৰু নিজৰ যিখিনি ছিনিয়ৰ আছে সেইসকলৰ লগত এটা ভাল বা মধুৰতা আনিব লাগিব। কথা বতৰা বিশেষকৈ শিকিবলৈ জানিবলৈ চেষ্টা কৰিব আজিৰ দিনটো। বিশেষকৈ মানুহৰ জ্ঞান বা শিক্ষা কেতিয়াও শেষ নহয়, শিকি মানুহে জীৱিত জীৱনটো শেষ নহয়, গতিকে যিখিনি শিকিছে আৰু বেছি আপোনালোকে শিকিবলৈ চেষ্টা কৰিব, জানিবলৈ বুজিবলৈ চেষ্টা কৰিব, নজনাটো আপোনালোকে বা কিছুমান ডাউট আছে সেইখিনি আপোনালোকে ক্লিয়াৰ কৰিব চাব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি, নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো নীলা ৰং আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। এইবাৰ আছোঁ ৰাশিফল কেইটানৰ একেবাৰে শেষতো ৰাখি মীন ৰাশিলৈ। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে নিজৰ কামবোৰৰ ক্ষেত্ৰত কনফিডেন্স থাকিব, বিশেষকৈ কমিউনিকেশ্যনৰ ওপৰত কিছু ধ্যান দি চলিব, ষ্ট্ৰং হ'ব লাগিব আপোনালোকে। বিশেষকৈ কথা বতৰা বহুতো কৰিব বিচাৰিছে কিন্তু কোনখিনি আপোনালোকে কৰিব বা কেনেকৈ কাম কৰিব, কেনেকৈ প্ৰব্লেমবোৰ ছল্ভ কৰিব, কিছুমান ক্ষেত্ৰত গাইডেঞ্চৰ আপোনালোকৰ যথেষ্ট প্ৰয়োজন আছে। মনত ডাঙৰ ডাঙৰ বা বহুতো সপোন আছে, সেই ধৰণৰ সপোনবোৰ আপোনালোকে পূৰণ কৰিব চাব, বিশেষকৈ এটা এটাকৈ। মানুহৰ জীৱনত ছাকচেছ একেদিনে নাহে, কিছু ধৈৰ্য ধৰিব লাগিব, ৱেইট কৰিব লাগিব, নিজৰ যিখিনি ডিউটি আছে, নিজৰ যিখিনি কৰ্তব্য আছে সেইখিনি আপোনালোকে সুচাৰুৰূপে পালন কৰিব। এদিন নহয় এদিন আপোনালোকে ছাকচেছ হ'ব, আপোনালোকৰ মাজত যথেষ্ট শক্তি আছে, সেইখিনি প্ৰতিভা আছে, যথেষ্ট কাম কৰিব পাৰিব। গতিকে মনত আপোনালোকৰ যথেষ্ট আত্মবিশ্বাস যথেষ্ট আছে কিন্তু ধৈৰ্য ধৰিব লাগিব আৰু নিয়াৰিকৈ আপোনালোকে কামবোৰ কৰি যাবলৈ চেষ্টা কৰিব। আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে বন্ধুসকল দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপোনালোকৰ বৈবাহিক জীৱনত শুভ দেখা পাব যে কথা বতৰা মধুৰতা আনিব লাগিব। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোৰ কিছু গাইডেঞ্চৰ যথেষ্ট প্ৰয়োজন আছে আপোনালোকৰ, গতিকে ল'বলৈ চাব, দিনটো সুন্দৰভাৱে পাৰ হ'ব, শুভ দেখা পাব যে। স্বাস্থ্যৰ ক্ষেত্ৰত চকুৰকে কিছু অশান্তি কৰিব পাৰে, গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লওঁতে আপোনালোকে বিশেষকৈ ধ্যান দি চলিব, কিছু ৱেইট কৰিব, তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব, প্ৰব্লেম হ'ব পাৰে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো সেউজীয়া আৰু শুভ সংখ্যা হ'ব 9। বন্ধুবান্ধীসকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লৈ আনিবলৈ চেষ্টা কৰোঁ। যদিহে চেনেলটোৰ প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব আৰু পৰিয়াললৈ বা আপোনালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নাপাহৰিব। পুনৰ এটা ৰাশিফল ভিডিঅ'ত লগ পোৱাৰ বাবে বন্ধুবান্ধীসকল, এই ভিডিঅ'টো ইমানেই, ধন্যবাদ।